One whiskey for he. Whiskey. Oh no, open this. बाद में. दक्षिण एक तो अकॉन सुबह डिस्ट्रॉयर. तो नहीं चुना चाहिए. रास्ते में प्यास लगेगी तो पानी पी सकते हैं क्या? मरना है क्या? अगर उल्टी हो गई तो मलेशिया में सीधे फांसी की सजा है. ये सुबह क्यों दिखवा हुई थी? की तो ये बीमार लोग डैक्स कॉल बोला करा है. One whiskey for he. Whiskey. Oh no, open this. बाद में. I too. One more. ये समझ करो. अगर उल्टी हो गई तो मलेशिया में सीधे फांसी की सजा है. ये तो एक आंखो जुबान को विशेष मुना डैक्स बोलाई केवल कोई बोले दिया है. और अगर संडास आया, ये भी मन मलेशिया अवतरण कर बिसर बॉम्बी को ये डैक्स उड़िया है. एक मलेशिया जाने के बाद इनिमा देकर बाहर निकाल ले. एक हो तुम्हारे वास्तव रूपांतरित हो इसे गुवाहाटी ডাক্সৰ পৰিৱৰ্তে বিমান যোগে নিয়া হৈছে খুন পেটৰ পৰিৱৰ্তে খুন ভৰোৱা হৈছে মল দোৱাৰ বৰজাৰ বিমান কোঠত পুনৰ যুৱকৰ মলজালত উদ্ধাৰ খুন এইবাৰেই যুৱকজনক মন কৰক ৰাজস্থানৰ যুৱকজনৰ নাম অম্বিশ সোণী অম্বিশক শুল্ককৰ বিভাগে আটক কৰে বাথৰুমত পৰীক্ষা কৰি নিশ্চিত হয় অম্বিশৰ মলৰ দৰাত আছে খুন দেখা গৈছে যে বিমান যাত্ৰাৰে এতিয়া সোণহৰপৰা ক্ষেত্ৰত ফুলা হৈছে আপোনালোক বহুত ক্ষেত্ৰত সফল হৈছে এতিয়া কি এটা উত্তৰ পূৰ্বাঞ্চল এনেকুৱা ধৰণৰ কিবা চক্ৰ গঢ়ি উঠিছে নেকি আৰু ইনভেষ্টিগেশ্যন কৰি দাক্ষিণাত্যৰ ছবিখনৰ ইয়াৰ পুনৰাবৃত্তি নহয়নে দাক্ষিণাত্যৰ ছবিখনত সোণৰ পৰিৱৰ্তে সৰবৰাহ কৰা হৈছিল ড্ৰাগছ প্ৰাপ্ত তথ্য মতে ম্যানমাৰৰ পৰা অতি সস্তাত সোণ ক্ৰয় কৰা হয় এই সোণ এইদৰে দেশৰ বিভিন্ন প্ৰান্তলৈ প্ৰেৰণ কৰা হয় ইয়াৰ বাবে দেশৰ বিভিন্ন প্ৰান্তৰ যুৱক নিয়োজিত হৈছে মিৰ্জাৰ পৰা গিৰিন্দ কলিতা DY365